নমস্কাৰ বন্ধুসকল, আজি কেঁচা পিঠা কল গুড় গাখীৰ সৈতে এই সানি লৈছোঁ। খাম এতিয়া ধুনীয়াকৈ। পিয়ৰ গাখীৰ হয় দেই, ঘৰৰে দোকানৰ গাখীৰ, পাউডাৰ গাখীৰ বা কিবা সেইবোৰ নহয়, পিয়ৰ গাখীৰ। কল আৰু হেৰি ধুনীয়াকৈ সানি দেখিছেনে আপোনালোকে? খাম এতিয়া, বাৰুকৈ খাম। কাহি খাই শেষ হব এতিয়া। খুবেই মজা, এনেকৈ ৰাতিপুৱা খাবচোন আপোনালোকে, খুব ভাল লাগিব। ঘৰৰ কল আছিলে এটুকা। কেঁচা পিঠাখিনি খুন্দি ললো মেচিনত, ঢেঁকীত খুন্দা হ'লে আৰু ভাল হয়। ঢেঁকী নাই যে আজিকালি, উপায় নাই। মজা লাগে, আঙুলি লৈকে চালি। আপোনালোকে কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্রাইব কৰি দিব দেই বাইদেউহে বাইদেউহে সকলোৱে, ভাইটিহে, বন্ধুবৰ্গসকল। শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰি দিব। ভিডিঅ'টো চাই ভাল পাব, আপোনালোকে ঘৰত এনেকৈ খাব। মুখে চুখে যদিও লাগি আছে, লাগি আছে দেই। আৰুতো কি ক'ম, এই কল খোৱা ৰাতিপুৱাতে মৰ্ণিং ব্ৰেকফাষ্ট এইটোৱে খালোঁ। এটামান বজালৈকে থলো আৰু, তাৰপৰা আকৌ ভাত দবাম বাৰুকে, হাঁহ আনকি দিয়া আছে। ধন্যবাদ, জয় অসম।